এতিয়া মানে এই বিভিন্ন আপুনি চৰিত্ৰ ৰূপায়ণ কৰে মানে দিগদাৰি নহয়নে বেলেগ বেলেগ হেৰি লয়? মোৰ নহয় দেখোন দিগদাৰি, কাৰণ মানে মই জানো দেই, ঈশ্বৰে চাগে অভিনয় শিল্পী হিচাপে পঠিয়াইছে কাৰণে নেকি চাগে, মানে মিক্স হৈ নাযায় মিক্স হৈ নাযায়। যেতিয়া মই এই মই মৰা ছোৱালী নাটকখন কৰোঁ, দুটা ৰোল যেতিয়া মই চাইমেলটেনিয়াছলি কৰোঁ, যেতিয়া মই 4-5 ছেকেণ্ডৰ মূৰত ইটোৰ পৰা সিটোলৈ ওলাবলগীয়া হয়, তেতিয়া মোৰ নিজৰ ভিতৰত সেই চৰিত্ৰটো নিজে নিজে স্থাপন হৈ যায়। মই ভাবিব নালাগে যে মই এতিয়া লোভিতা, মই এতিয়া কবিতা, মই এতিয়া পুলিচজনী, এতিয়া মই বেঙীজনী, মই ভাবিবলগীয়া নহয়। যেতিয়া মই কষ্টিউমটো কৰোঁ, যেতিয়া মোৰ গেটআপটো মই সলাওঁ, তাৰপিছত স্বতঃস্ফূৰ্তভাৱে সেই আত্মাটো সোমাই যায় দেখোন। সেইটোক মই আকৌ বেলেগে আনিবলগীয়া নহয়, আজৰি আনিবলগীয়া নহয় যে তই এইজনীহে দে, তই এইখিনি আহ, কেতিয়াও কৰিবলগীয়া নহয়। আৰু সেইকাৰণে চাগে মোৰ দৰ্শকসকলে মোৰ চৰিত্ৰবোৰ চাই ভাল পায়, যে সম্ৰাজ্ঞীত যদি মই এগৰাকী জাহ্নৱী, এগৰাকী অতি মানে সাংঘাতিক ফেমিনিজম থকা এগৰাকী নাৰী, মাৰ ছোৱালীৰ পুলিচজনী, কবিতা চৌধুৰী দুৰ্ধৰ্ষ এগৰাকী মানে শক্তিশালী মহিলা, লভিতা হৈছে একেবাৰে মানে শুভ্ৰ বগা ফুলৰ নিচিনা কোমলীয়া ইনোচেণ্ট এগৰাকী শিশু, মেৰী কম হৈছে এটা মানে যুগান্তকাৰী সত্তা। সেই চাৰিটা চৰিত্ৰক চাৰিটা ধৰণে মানুহে দেখা পায়, আৰু সেই চাৰিটা চৰিত্ৰৰ লগত কিন্তু ইটো সিটোৰ লগত একেবাৰে মিল নাই। আৰু সেই অভিনয়টো কৰি কৰি ইমান দীঘলীয়া এটা সময় পাৰ কৰিলোঁ, চাগে সেইকাৰণে সেই কেৰেক্টাৰাইজেশ্যনত মোৰ অসুবিধা কেতিয়াও নহয়। মই মাৰ ছোৱালীত যেতিয়া মাকজনী ঢুকাই গ'ল, তেতিয়া মানে এনেকুৱা হৈছে যেন চবেই ভাবিছে মোৰ মায়ে মায়ে নেকি, এনেকুৱা হ'ল মানে সোমাই গৈছে মানুহে মানে। আৰু আপুনি ইমান ধুনীয়াকৈ মানে ৰোলটো প্লে কৰিছে, মানে কোনো মানে শব্দ নাই আৰু মানে সঁচা। কেতিয়াবা এনেকুৱা মই এটা সৰু মানে হাঁহি উঠা হাস্যকৰ কথা এটা ক'ব বিচাৰিছোঁ, যে যেতিয়া ডাবল ৰোল প্লে কৰি থাকোঁ, মানুহ আল্টিমেটলি নাটকৰ মাজত কেতিয়াবা আমাৰ হাঁচি আহে, কেতিয়াবা আমাৰ কাহ হয়, কেতিয়াবা মুজুতি খাই পৰোঁ, কেতিয়াবা আমাৰ পিছল খাওঁ, ইটো হয়, কেতিয়াবা বিভিন্ন ধৰণৰ দুৰ্ঘটনা ঘটিব পাৰে। যেতিয়া মই লভিতা হৈ থাকোঁ, কাহটো মাৰিলেও মই লভিতাই মৰা নিচিনাকে মাৰিব লাগিব। যেতিয়া মই কবিতা হৈ থাকোঁ, পুলিচজনী হৈ থাকোঁ, যদি পুলিচজনী হাঁচি আহে, সেইখিনি কনফিডেন্স লৈ পেলাই মই হাঁচি আহিব লাগিব। যদি মই উজুতি খাওঁ, মই তেতিয়া কিন্তু সেই কবিতা হৈয়ে উজুতি খাব লাগিব। লভিতাই যদি উজুতি খায়, লভিতা হৈ মই উজুতি খাব লাগিব। সেই যে টেকনিকটো, সেই যে সেইবোৰ ইচ্ছাকৃত নহয়, কিন্তু সেইবোৰ যে মই কৰোঁ বুলি মই এতিয়া এনেকে কৰিম নহয়, সেইটো স্বতঃস্ফূৰ্তভাৱে যেতিয়া মানে সত্তাটো আহি যায় ভিতৰত, সেই মানুহজনীয়ে যি কৰিব নিজে নিজে তেনেকেই আহিব। কিন্তু যেতিয়া মই কবিতা হৈ যাওঁ, প্ৰত্যেকটো বস্তু মোৰ ভাৱভংগীৰ পৰা আৰম্ভ কৰি, চকুৰ পৰা আৰম্ভ কৰি, চেলাৰীৰ পৰা আৰম্ভ কৰি, হাতৰ পৰা আৰম্ভ কৰি, খোজকাটলৰ পৰা আৰম্ভ কৰি সম্পূৰ্ণ কবিতাই হৈ যায়। যেতিয়া লভিতা হওঁ, সম্পূৰ্ণ লভিতাই হৈ যায়। তো সেইখিনি সময়ত কেতিয়াবা এনেকুৱা হয়গৈ, হাঁচিটো মাৰিলেও কিন্তু সেই লভিতাহে হাঁচি মাৰিবলগীয়া হয় মই নাটকৰ মাজত। চব মানুহৰেতো ধৰক কেতিয়াবা অসুবিধা হয়, গা বেয়া হয়, কিবা প্ৰব্লেম হয়, তেতিয়া আপুনি কেনেকৈ মেনেজ কৰে? আপোনাৰতো শ্ব' আহি যায়, আহি যায়। কাৰণ থিয়েটাৰৰ এটা ডাঙৰ মূল মন্ত্ৰ হৈছে শ্ব' মাষ্ট গ' অন। আৰু যেতিয়া দৰ্শকে চাই থাকে, দৰ্শকে যেতিয়া আপুনি জানে যে দৰ্শকে আপোনাক চাবলৈ আহিছে, আপোনাৰ কামক চাবলৈ আহিছে, তেতিয়া এটা নিজৰ নিজে নিজে এটা শক্তি ঈশ্বৰে দি দিয়ে। সেইটো নটৰাজৰ কৃপা প্ৰত্যেকগৰাকী শিল্পীৰ ওপৰত থাকে। আৰু ভাগৰটো সেইখিনি সময়ত অনুভৱ কৰা নাযায়। থিয়েটাৰ যেতিয়া একেবাৰে শেষ কৰি পেলাই ঘৰলৈ আহোঁ, তাৰপিছতে কিন্তু ভাগৰটো অনুভৱ কৰিছোঁ যে ইমান বছৰ, ইমান দিনৰ মোৰ এটা দীঘলীয়া যাত্ৰা চলি গ'ল, এতিয়াহে মোৰ ভাগৰ লাগিছে। নাটক চলি থকা সময়ত একেবাৰে ভাগৰ নালাগে। কিন্তু আপোনাৰ স্বামী প্ৰশাসনিক বিষয়া, আপোনাৰ এগৰাকী কন্যা সন্তান আছে, কেনেকৈ মানে আপুনি বেলেঞ্চটো কৰে, মানে ঘৰ, এইফালে আপোনাৰ প্ৰফেচনেল লাইফ, পাৰ্চনেল লাইফ, মানে আমি মানুহে মানুহে মেনেজ কৰোঁ বুলি নহয়, যদি ইচ্ছা থাকে চব মেনেজ হৈ যায়। যিটো মানুহে ভাল পায় সেই কামটো কৰিবলৈ মানুহৰ কষ্ট নালাগে কেতিয়াও। যেতিয়া আমি বিবেকেৰে কাম কৰোঁ আমাৰ কষ্ট হয়, যেতিয়া আমি মনেৰে কাম কৰোঁ আমাৰ কষ্ট নহয়। অভিনয়টো মই মনেৰে কৰোঁ, আত্মাৰে কৰোঁ, সেইকাৰণে মোৰ কষ্ট নহয়। মই 4টা শ্ব' কৰিলেও মোৰ কষ্ট নহয়। মোৰ ঘৰ দায়িত্ব মই খুব আত্মাৰে কৰোঁ, মনেৰে কৰোঁ, সেইকাৰণে মোৰ কষ্ট নহয়। আজি মই মোৰ ছোৱালীৰ প্ৰতি যিখিনি দায়বদ্ধতা, মাক হিচাপে মোৰ যিখিনি দায়িত্ব, সেইখিনি দায়িত্ব মোৰ খুব মানে খুব ভাল পাওঁ মই সেইখিনি পালন কৰি। মই প্ৰতিটো ক্ষেত্ৰত মই খুব পাৰফেক্ট হ'ব বিচাৰোঁ, প্ৰতিটো কামত মানে পৰিপক্কতা মোৰ খুব মানে এটা আপোনাৰ মানে যিটো মানুহৰ কয় ছেল্ফ কনফিডেন্স, সেইটো খুব মানে বেছি ন, সাংঘাতিক বেছি। মই আত্মবিশ্বাসী, সাংঘাতিক আত্মবিশ্বাসী, মনৰ জোৰটো খুব বেছি। মই কৈছোঁ যে পৃথিৱীত নোৱাৰা কাম একো নাই। মই নিজকে এগৰাকী নাৰী হিচাপে কেতিয়াও মই নাভাবোঁ যে মই এইটো কাম মহিলা হিচাপে মই নোৱাৰিম কৰিব। মই চব কাম কৰিব পাৰোঁ, পুৰুষৰ লগত ফেৰ মাৰি মই চব কাম কৰিব পাৰোঁ। সেইটো মোৰ নিজস্বতা মানে আত্মবিশ্বাস। আৰু মানে কৰাৰ যিটো পৃথিৱীত অসম্ভৱ একোৱেই নাই। মানুহৰ মনটোৰ সমান শক্তিশালী বস্তু একোৱেই নাই। কিন্তু সেই মনৰ শক্তিৰে যোগ কৰি দেখোন এজন মানুহে মাটিৰ পৰা 10 ফুট ওপৰলৈ উঠি গুচি যায়, সম্ভৱ কথা।
একেবাৰে নিতান্ত সম্ভৱ সাধনা, সেই বস্তুটোৱে মানুহক পৰিপক্ক কৰায়, সেই বস্তুটোৱে মানুহক ছেল্ফ কনফিডেন্সটো বঢ়ায়। মানুহ সবৰ থাকে আচলতে, মানুহ সেইটো আমি নিজে নিজে নিজক কালচাৰ কৰাৰ ওপৰত নিৰ্ভৰ কৰে। আজি মোৰ কাৰণে মোৰ সাধনা হৈছে মোৰ কামখিনি, মোৰ যিখিনি দায়িত্ব, মোৰ যিখিনি ঘৰ পৰিয়াল, মোৰ সম্পৰ্ক, মোৰ সকলো সেইখিনি মোৰ কাৰণে সাধনা। আৰু সেই সাধনাখিনি মই সাধনা হিচাপে লওঁ কাৰণে মোৰ কষ্ট নহয়, কেতিয়াও মেনেজ কৰিবলগীয়া নহয়, মই নিজে নিজে হৈ যায়। কষ্ট হয় ডেফিনেটলি, এগৰাকী নৰ্মেল মহিলাৰ যিমানখিনি কষ্ট হয় তাতকৈ মোৰ 10 গুণ বেছি কষ্ট হয়, কাৰণ মোৰ সময়টো মই তেনেকৈ মেনেজ কৰিবলগীয়া হয় যে মোৰ এইখিনি মোৰ প্ৰফেচনেল লাইফৰ সময়, এইখিনি মোৰ ঘৰৰ সময়। ক'ৰবাত যদি এগৰাকী মহিলাই 5 ঘণ্টা ৰেষ্ট লৈছে, মই সেই 5 ঘণ্টাও কাম কৰিবলগীয়া হৈছে, কিন্তু সেই কাম কৰি মই সুখী। কিন্তু সেই যে সুখী, সেইকাৰণে মোৰ কষ্ট নহয়, সেই সুখী কাৰণে মোৰ ভাগৰ নালাগে। যদি মই অসুখী হ'লহেঁতেন মোৰ ভাগৰ লাগিলহেঁতেন। আজি যেতিয়া মই নাটক কৰি থাকোঁ, যেতিয়া 4টা শ্ব' কৰোঁ, মোৰ লগত থকা মোৰ পুৰুষ শিল্পীসকলে মোক সোধে যে আমাৰে ভাগৰ লাগিছে, আপোনাৰ ভাগৰ লগা নাই, আপুনি নাটকখন কণ্টিনিউ ওলাই থাকিবলগীয়া হয়। তেতিয়া মই এটাই উত্তৰ, আপোনালোকে মন আপোনালোকে বিবেকেৰে কৰিছে, মই মনেৰে কৰিছোঁ, আৰু মনেৰে কৰাৰ কাৰণে ভাগৰ নালাগে কেতিয়াও। আৰু থিয়েটাৰৰ যিটো মানে প্ৰস্তুতি পৰ্ব চলি থাকে প্ৰথমৰ পৰা, সেই কেনেকুৱা ধৰণৰ, অকণমান আমাৰ অকণমান শ্ৰোতা দৰ্শক কৈ দিব। থিয়েটাৰৰ আচলতে এনেইটো থিয়েটাৰ সদায় আৰম্ভ হয় জুলাইৰ আগভাগৰ পৰা, ৰিহাৰ্চেলছ আৰম্ভ হয় আৰু 3খন নাটকেই লোৱা হয় আজিকালি। আগতে 4খন নাটক আছিলে, আগতে সেই দুমাহ আঢ়ৈ মাহ সময় এপ্ৰিলৰ পৰা জুন মাহটো সম্পূৰ্ণৰূপে মানে ফ্ৰী টাইম এটা পোৱা যায়। কিন্তু আজিকালি এতিয়াও সেই সময়খিনিও আমি ব্যস্ত হৈ থাকিবলগীয়া হয়, কাৰণ প্ৰমোশ্যনৰ কামবোৰ থাকে, অহা বছৰ যিখিনি আমি কৰিম তাৰ প্ৰিপেৰেশ্যনৰ কামখিনি থাকে। আৰু যিহেতু এতিয়া খুব টেকন'লজিকেলিও বহুত বেছি ডেভেলপ হৈছে থিয়েটাৰবোৰ, গতিকে তাত বহুত আনুষংগিক অলংকাৰৰ বস্তুবোৰ থাকে। কিন্তু বেছিকেলি ৰিহাৰ্চেল আৰম্ভ হয় জুলাইৰ পৰা, জুলাই এমাহ, আগষ্টৰ আধা মাহ, আগষ্টৰ 15 তাৰিখমানৰ পৰা থিয়েটাৰবোৰ মুকলি হয় আৰু। আৰু লিটাৰেলি সেই 1.5 মাহ সময় আচলতে 3খন বা 4খন নাটকৰ কাৰণে খুব কম হয়, কাৰণ আমি এখন নাটক গ্ৰাউণ্ডত ৰিহাৰ্চেল কৰি তাক মিউজিকেলি গাঁঠি তাক লাইট কৰি আমি পৰিপক্ক কৰি মঞ্চত উলিয়াওঁগৈ মানে মোটামুটি 10-12 দিন সময় লাগি যায় এখন নাটকত, বেছিকেই লাগে। কিন্তু আমি নাপাওঁ, কাৰণ বতৰ বেয়া হৈ থাকে সেইখিনি সময়ত। তাৰ মাজতে প্ৰথম যি 3-4টা পেনেলত অকণমান ৰিহাৰ্চেলৰ ভাৱ এটা চলি থাকে, তাৰপিছৰ পৰা কিন্তু পৰিপক্ক হৈ যায়গৈ। আৰু যিহেতু আমি অহৰ্নিশে সেই নাটকেই কৰোঁ, জুলাইৰ পৰা যেতিয়া আমি ৰিহাৰ্চেল কৰোঁ, ৰাতিপুৱা 8 বজাৰ পৰা ৰাতি কেতিয়াবা 1:30, 2:00, 3:00 বজালৈকে আমি যেতিয়া ৰিহাৰ্চেলেই কৰি থাকোঁ, একেটা কামকে যেতিয়া কৰি থাকোঁ, তেতিয়া অলপ সোনকাল ওলাই যায়গৈ। আৰু মই সেই যোৱা বছৰ মোৰ মেৰিকমখন কৰোঁতে সাংঘাতিক কষ্ট হৈছিলে, যিহেতু মেৰিকম সাংঘাতিক টেকনিকেল এখন নাটক, মাৰ ছোৱালী এখন টেকনিকেল নাটক, বতৰৰ প্ৰতিকূল বতৰ, বৰষুণ, সময় কম, হাতত মাত্ৰ এমাহ সময় পাইছোঁ মই সেইখিনি সময়ত, পৰিকল্পনা সম্পূৰ্ণ মোৰ নিজৰ নিজা, গতিকে যথেষ্ট কষ্ট কৰিছোঁ সেইখিনি সময়ত। আৰু সেই কষ্টখিনিৰ সহায়ত সমানে কষ্ট কৰে, কাৰণ 150 মোটামুটি 150 বাৰ মানুহ জড়িত হৈ থাকে এখন থিয়েটাৰত। আৰু সেই 150 মানুহৰ লাইটৰ পৰা আৰম্ভ কৰি, ছেটিংছৰ পৰা আৰম্ভ কৰি, ট্ৰান্সপৰ্টেশ্যনৰ পৰা আৰম্ভ কৰি, থাকে পাকঘৰৰ মানুহৰ পৰা আৰম্ভ কৰি, আৰ্টিষ্টখিনিতো আছেই, মিউজিকৰ মানুহ আছেই, ছেটিং ডান্সৰ ল'ৰা ছোৱালী আছে, গতিকে সেই প্ৰত্যেকজন মানুহেই খুব নিয়াৰিকে নিষ্ঠাৰে কাম কৰে, কাম কৰি পেলাই এখন সম্পূৰ্ণ থিয়েটাৰৰ গোটেই প্ৰজেক্ট। আৰু আপুনি গানৰ যিটো হেৰি কৰে সেইটো আগতেই ৰেকৰ্ডিং কৰি লয় নেকি? অঁ, গান চানবোৰ আমাৰ আজি আগতেতো আমাৰ লাইভ মিউজিকেই হৈছিলে, এতিয়াও আমি মই বিশেষকৈ ভাল পাওঁ যে যিটো এই সংগীত শিল্পীসমূহ থাকে নাটক এখনৰ, আচলতে ভ্ৰাম্যমানৰ নাটকৰ আচল সোৱাদটোৱে হৈছে লাইভ মিউজিক। যেতিয়া নাটকৰ দাসংলাপৰ লগত সেই একেটা স্কেলত মিউজিকখিনি স্বচক্ষে বজোৱা যায় তেতিয়াহে নাটকৰ আচল মজাটো ওলাই আহে। এতিয়া বহুত থিয়েটাৰে ৰেকৰ্ডিং মিউজিকে ব্যৱহাৰ কৰে, কিন্তু মই যিখন থিয়েটাৰত আছোঁ মই আজিলৈকে কিন্তু ৰেকৰ্ডিং মিউজিক ব্যৱহাৰ কৰিবলৈ দিয়া নাই, কাৰণ সেই লাইভ মিউজিকৰ মজাটো সদায় বেলেগ হয়। গানবোৰ আমি কেতিয়াবা ৰেকৰ্ডিং কৰোঁ, কাৰণ গানবোৰ কেতিয়াবা আমাৰ জুবিন গাৰ্গৰ ভইচটোৱে লাগিলে কোনোবা এটা গানত, সেই গানটোতো আমি সদায় নাপাওঁ, আৰু মানুহে বিচাৰে, গতিকে কেতিয়াবা তেওঁলোকৰ ভইচৰ কাৰণে আমি গানসমূহ ৰেকৰ্ডিং কৰিবলগীয়া হয়। গানসমূহ আমি আগতে ৰেকৰ্ডিং কৰোঁ, ৰিহাৰ্চেলৰ সময়ত আমি সেইটো কৰিঅগ্ৰাফি কৰি উলিয়াই লওঁ গানটো, কিন্তু এটা টেকনিকেল প্ৰব্লেমো থাকে, যান্ত্ৰিক বিজুতিও কেতিয়াবা নঘটা নহয়, কেতিয়াবা গানটো সময়ত যদি প্ৰেছ নহয় সি নাবাজিবও পাৰে সময়ত, গানটো তেনেকুৱাও হয়। ভ্ৰাম্যমানৰ মুঠতে এখন যিখন নাটক দৰ্শকে দেখি থাকে সেইখনৰ বেকগ্ৰাউণ্ডত এখন বেলেগ নাটক চলি থাকে, কিন্তু কেতিয়াবা এনেকুৱা হয় মানুহে সন্মুখত নাটক চকীত বহি মঞ্চত নাটক উপভোগ কৰি থাকে, কিন্তু বেক ষ্টেজত একাঠো পানী হৈ থাকে, একাঠো বোকা হৈ থাকে, সেই বোকাত ল'ৰাবোৰে ছেটিংছ কঢ়িয়াই কঢ়িয়াই সন্মুখত ছেটিংছ দিয়ে, সেই বোকাত আৰ্টিষ্টে ইফালৰ পৰা সিফালে দৌৰা দৌৰি কৰিবলৈ মঞ্চত থিয় হওক, গতিকে এখন বেলেগ নাটক চলি থাকে, কিন্তু ভিতৰৰ কষ্টটো কোনো দেখা নাপায়, ভ্ৰাম্যমানৰ মঞ্চৰ ভিতৰৰ কষ্টটো কোনো দেখা নাপায়, সন্মুখত নাটকখনে দেখা পায় মানুহে।
এই গোটেই পৰিসৰটোৰ ভিতৰত এখন বেলেগ যুদ্ধ চলি থাকে, কিন্তু এখন বেলেগ পৃথিৱী, বেলেগ পৃথিৱী, সম্পূৰ্ণ এখন বেলেগ পৃথিৱী। আৰু কিছুমানে মানে মই মানে কথা প্ৰসংগত ওলাইছে, কিছুমানে কয় যে আজিকালি ভ্ৰাম্যমানত গ্লেমাৰটো বেছি আহি গৈছে, বিষয়বস্তুৰ ওপৰত গুৰুত্বটো কমি আহিছে, এনেকুৱা হয় নেকি কথাটো? বাৰু গ্লেমাৰটো আগতেও আছিলে, কাৰণ গ্লেমাৰ কাক কয়, গ্লেমাৰ চিনেমা শিল্পী নহয়, গ্লেমাৰ হৈছে দৰ্শকৰ, দৰ্শকে যাক যাৰ প্ৰতি চাহিদা থাকে, চাহিদাই হৈছে গ্লেমাৰ, যাক মানুহে বিচাৰে। আজি চম্পক শৰ্মাৰ পৰা আৰম্ভ কৰি ভৱেশ বৰুৱাৰ পৰা আৰম্ভ কৰি তেখেতসকলৰ গ্লেমাৰ নাই নেকি, তেখেতসকলৰ সাংঘাতিক এটা গ্লেমাৰ আছে, মৃদুল ভূঞা, মৃদুল চতিয়া, তেওঁলোকতো ভ্ৰাম্যমানৰ শিল্পী, তেওঁলোকতো চিনেমা কৰা নাই, তেওঁলোকৰ কাৰণেতো হাজাৰ হাজাৰ মানুহ নাটক চাবলৈ আহে, গতিকে তেওঁলোকেই গ্লেমাৰ। আৰু গ্লেমাৰ শব্দটো আচলতে অপপ্ৰয়োগ হৈছে ইয়াত, আৰু অপপ্ৰয়োগ নোহোৱাৰ হোৱাৰ কাৰণো আছে অৱশ্যে, কাৰণ এতিয়া মই প্ৰথম যেতিয়া শকুন্তলাত গৈছিলোঁ, প্ৰস্তুতি পৰাশৰক ছবিত মানুহে দেখা পায়, মঞ্চতনো কেনেকুৱা কৰে আমি চাওঁ বুলি মানুহে চাবলৈ আহিছিলে, তাৰ পিছৰ বছৰৰ পৰা কিন্তু মোৰ মুখখন মানুহে চাবলৈ অহা নাই, মোৰ অভিনয় চাবলৈ আহিছে। আজি মোক মানুহে মুখ চাবলৈ নাহে, মোৰ আজি অভিনয় চাবলৈ আহে, মোৰ কষ্টখিনিক চাবলৈ আহে, গতিকে মোৰ সেই অভিনয়খিনি মোৰ গ্লেমাৰ, মোৰ নামটো মোৰ গ্লেমাৰ নহয়, মই যে চিনেমা শিল্পী সেইটো মোৰ গ্লেমাৰ নহয়। আৰু প্ৰতিটো ফিল্ডত, ভ্ৰাম্যমানেই হওক, ছবিয়ে হওক, যিকোনো এটা ফিল্ডত, আপোনালোকৰ কামেই হওক, যিকোনো প্ৰফেচনেল মিডিয়ামত হওক, যি কষ্ট কৰে তাৰহে গ্লেমাৰ থাকে, যি কষ্ট কৰে তাৰ চাহিদা বাঢ়ে, এফিচিয়েঞ্চি যাৰ থাকে তাৰ চাহিদা বাঢ়িব, গতিকে যিখিনি মানুহৰ এফিচিয়েঞ্চি থাকে সেইখিনি মানুহৰ গ্লেমাৰ বাঢ়ে, সেইখিনি মানুহক মানুহে বিচাৰে। ধৰক আমাৰ অসমত ভ্ৰাম্যমানে এটা বেলেগ ধৰণৰ এটা ছবি আনি দিছে, এনেকুৱা এটা মিডিয়াম যিটো মিডিয়াম অসমতকৈ বাহিৰত আমি ক'তো দেখা নাপাওঁ। ভ্ৰাম্যমানৰ কিন্তু মূল ভেটিটো হৈছিলে যাত্ৰা, কেলকাতাত আছিলে যাত্ৰা, আপুনি গম পায়, আৰু সেই যাত্ৰাৰ পৰাই ভ্ৰাম্যমান আজিৰ ভ্ৰাম্যমান হৈছে। কিন্তু সেই যে গ্ৰেজুৱেল এটা ডেভেলপমেণ্ট হ'ল অচ্যুত লহকৰদেৱৰ দিনতে, এটা সাংঘাতিক ডেভেলপমেণ্ট এটা হ'ল, সেই ডেভেলপমেণ্টৰ পিছত আজিৰ ভ্ৰাম্যমানে এইটো পৰিৱেশ পাইছে, এইটো পৰ্যায় পাইছে। আৰু আজিৰ ভ্ৰাম্যমানৰ যিটো উদ্যোগ বুলিয়ে মই ক'ম, যদিও উদ্যোগ হিচাপে নামাকৰণ হোৱা নাই, কিন্তু এনেকুৱা এটা মিডিয়াম য'ত একেবাৰে খিলঞ্জীয়া থলুৱা অসমীয়া মানুহখিনি ইনভল্ভ হৈ আছে, যিখিনি একেবাৰে থলুৱা খিলঞ্জীয়া মানুহখিনিয়ে চাকৰি কৰি আছে ভ্ৰাম্যমানৰ মঞ্চত, আৰু সম্পূৰ্ণ অসমীয়া মানুহৰ দ্বাৰা পৰিচালিত এটা উদ্যোগ। আৰু ভাল লাগে, এইটো ভাল লাগে, আমি খুব গৌৰৱ কৰিব লাগে আচলতে। আৰু এখন মোটামুটি প্ৰায় 40খনৰ ঊৰ্ধত চাগে ভ্ৰাম্যমান থিয়েটাৰ এতিয়া চলি আছে অসমত, বিভিন্ন সৰুৱে ডাঙৰে মিলি 150-200 মানুহ প্ৰতিখন থিয়েটাৰত জড়িত হৈ আছে। অকল সেই 150-200 মানুহেই নহয়, কিন্তু তাৰ লগত 78-80খন কমিটি জড়িত হৈ আছে এখন থিয়েটাৰৰ লগত, পৰিয়াল কিমান, সেই 78খন কমিটিৰ লগত প্ৰতিখন ঠাইৰ হাজাৰ হাজাৰ মানুহ জড়িত হৈ আছে। আৰু প্ৰতিখন ভ্ৰাম্যমানৰ থিয়েটাৰক মতাৰ পিছত নিমন্ত্ৰণ জনাই বিভিন্ন স্কুল কলেজৰ নিজৰ বাসগৃহৰ পৰা আৰম্ভ কৰি নিজৰ এষ্টাব্লিছমেণ্ট কৰিছে, মঠ মন্দিৰ বনাইছে, বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান জীয়াই আছে, গতিকে এটা সাংঘাতিক ডাঙৰ এটা ইউনিটি এটা আনি দিয়ে ন মানুহৰ মাজত, মানে ডাঙৰ এটা উদ্যোগ হিচাপে চলি আছে কিন্তু ভ্ৰাম্যমানৰ অঞ্চলখন। আৰু ঈশ্বৰে কৰিলে এইটো এনেকেই চলি থাকিব, খালি তাৰ মাজত এটাই বস্তু লাগে যে যিখিনি দায়বদ্ধতা, মানে ব্যৱসায়ৰ লগতে এটা সামাজিক দায়বদ্ধতাও থাকে, সেইখিনি আমি পালন কৰিব লাগিব। হয় ব্যৱসায়ো লাগিব, কাৰণ কাৰণ যিহেতু মানুহে আজি এণ্টাৰটেইনমেণ্ট শব্দটো য'ত জড়িত হৈ থাকে, মানুহে যদি নিজৰ আজি এজন ছাপোজ বহুত পৰিয়াল জড়িত, এজন মানুহে যদি 100 টকা ইনকাম কৰে, তেওঁ যদি 10 টকা খৰচ কৰি পেলাই তেওঁ কিবা এটা চাবলৈ আহে, ডেফিনেটলি সেই 10 টকাৰ মূল্যটো তেওঁ বিচাৰিব, তেওঁ 10 টকাটো এনেই অভাৱত খৰচ কৰিবলৈ নিবিচাৰিব। গতিকে সেই 10 টকাৰ সম্পূৰ্ণ মূল্যায়ন কৰি আমি এখন নাটক দৰ্শকক উপহাৰ দিব লাগিব। নহয় এই থিয়েটাৰৰ লগত বহুত পৰিয়াল জড়িত হৈ আছে ন, তেওঁলোকৰ ভাতমুঠি এই ইয়াতেই জড়িত হৈ আছে। আৰু মোৰ ভাবি ভাল লাগে যে আমাৰ থিয়েটাৰে অসমৰ ভ্ৰাম্যমানৰ মানে যিটো ক্ষেত্ৰখনে আমাৰ মানুহৰ মাজত এটা ইউনিটি এটা আনি দিছে। যেতিয়া মানুহে অসম মানে আমি অসমীয়া বুলি অসমৰ কিবা এটা বস্তু চাব যাওঁ, একেলগে চাব যাওঁ, দেখিয়ে ভাল লাগে, মানে যে এনেই আপুনি কিবা প্ৰতিবাদ কৰা মানুহ একেলগে দেখিব, কিন্তু যেতিয়া থিয়েটাৰ চাব মানুহে একেলগে যায়, সেই দৃশ্যটো মই মানে খুব ভ্ৰাম্যমানৰ ওপৰত বহুত এতিয়া ৰিচাৰ্চ কৰিছে। মই যোৱা বছৰ থাকোঁতেই দিল্লীৰ পৰা NSDৰ পৰা বহুত ল'ৰা ছোৱালী আহিছে বাহিৰৰ পৰা, অন্ধ্ৰপ্ৰদেশৰ পৰা, আৰু মই ভাবোঁ এইটো বহুত দৰকাৰ, ৰিচাৰ্চ কৰা দৰকাৰ, থল আছে ইয়াৰ ৰিচাৰ্চ কৰা, যিটো টেম্পৰৰী ষ্ট্ৰাকচাৰ, সেই ষ্ট্ৰাকচাৰটো আচলতে খুব ইউনিক ষ্ট্ৰাকচাৰ এটা, আৰু খুব চাইণ্টিফিকেলি কিন্তু মানে ষ্ট্ৰং এটা ষ্ট্ৰাকচাৰ ভ্ৰাম্যমানৰ মঞ্চ, টেকনিকেল ছাইডটোৱে হওক বা আৰু আমাৰ এটা ইতিহাস আছে ন, প্ৰয়াত ব্ৰজনাথ শৰ্মাৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে কিমান এইটো এটা চলি আছে ন, ৰিভলিউচনাৰিলি চেঞ্জ হৈছে, চেঞ্জ হৈ গৈছে, বহুত চেঞ্জ হৈ আহিছে এতিয়া, মানে বহুত ডেভেলপ কৰিছে, টেকনিকেলি বহুত ডেভেলপ হৈছে ভ্ৰাম্যমানৰ মঞ্চ, এতিয়াতো যথেষ্ট পৰিমাণৰ হৈ থাকিব, এনেকে ধৰক হৈ থাকিব।
আৰু এতিয়াতো চিনেমা মানুহে চাবলৈ দৰ্শক নাহে, হয় কিন্তু ভাইমনৰ মঞ্চত চাবলৈ আহে। ভাল চিনেমা এতিয়াও মানুহে হেৰি কৰে, ভাল চিনেমা। আৰু মোৰ মানে ভাৱ হয় যে অকণমান আমি সৰু ল'ৰা ছোৱালীৰ কাৰণে ভাইমনত কিবা কৰিব পাৰোঁ নেকি, সিহঁতৰ মানে সিহঁতে হাঁহি ধেমালি ভাল পায় এনেকুৱা ধৰণৰ, ধৰক আপোনাৰ কিবা আইডিয়া আছে নেকি যদি কৰিব পৰা যায়? পাৰি পাৰি, তেনেকুৱা ধৰণৰ কাহিনী নোৰোৱাও নহয়, আমি সদায় চিৰিয়াছ বা অকণমান ডাঙৰ মানুহৰ কাৰণে কৰি থাকোঁ ন, সৰু ল'ৰা ছোৱালী কিবা এটা আমি হেৰি মানে মেছেজ দিব পাৰোঁ। টাৰ্গেটটো আচলতে সদায় প্ৰাপ্তবয়স্ক বা সেই সমাজৰ সেই ছেগমেণ্টটোক লোৱা যায়, তাৰ মাজতে সৰু ল'ৰা ছোৱালীৰ কাৰণেও কিছুমান বাৰ্তা থাকে। যেনেকে আমিৰ খানৰ তাৰে জমিন পৰ এখন চলচ্চিত্ৰ আছিলে, আপুনি অসমৰ মানে অভিনয় ক্ষেত্ৰখনৰ এগৰাকী বলিষ্ঠ অভিনেত্ৰী, সেইটো চবেই জানে, গতিকে আপুনি যদি কিবা এটা মানে ভাবিছে নিশ্চয় কিবা এটা মানে ভাল ফল আহিব, কাৰণ সেইটো চিন্তা অকণমান ভাল ভাল উপদেষ্টা দিছে মানে ল'ৰা ছোৱালীখিনি, কাৰণ আমি তেখেতসকল মানে ল'ৰা ছোৱালী আমাৰ যিখিনি উঠি অহা ল'ৰা ছোৱালী বা সৰুৰ পৰা মানে তেখেতসকল যদি তেওঁলোকক কিবা এটা আমি দিব পাৰোঁ মানে এনজয়মেণ্ট হওক, কিবা এটা মেছেজ দিব পাৰোঁ মানে ভাবোঁ সেইটো এটা বেছি মানে মানে হেৰি হ'ব আৰু মানে এটা বহুত তেনেকুৱা ধৰণৰ বহুত ছাবজেক্ট আছে এতিয়া সমাজত চলি থকা, বহুত ধৰণৰ ইছ্যু আছে, ইছ্যু আছে তেনেকুৱা ইছ্যু লৈ পেলাই এই ক্ষেত্ৰত আমাৰ চৰকাৰৰ কেনেকুৱা হেৰি, তেখেতসকল চৰকাৰৰ ফালৰ পৰা কিবা ভ্ৰাম্যমানত এটা সময়ত চৰকাৰৰ ফালৰ পৰা টেক্সটো ফ্ৰী কৰি দিয়া হৈছিলে ভ্ৰাম্যমানত, এতিয়াও সেইটো প্ৰচলিত হৈয়ে আছে। তাৰ বাহিৰে ভ্ৰাম্যমানৰ লগত চৰকাৰক তেনেধৰণৰ মানে তাৰ বাহিৰে বেলেগ ধৰণৰ ইনভলভমেণ্ট চৰকাৰৰ ফালৰ পৰা নাই, মানে পইচা পাতিৰ ক্ষেত্ৰত সহযোগ কৰে নে নাই? নাই, পইচা পাতিৰ ফালৰ পৰা সহযোগ চৰকাৰৰ ফালৰ পৰা নহয়, খালি সেই টেক্সটো মানে এক্সক্লুড কৰি দিয়া হৈছে আৰু সেইটো সেই এজিপি চৰকাৰৰ সময়তে কৰিছিলে, তাৰ পাছত বেলেগ ধৰণৰ ডেভেলপমেণ্ট একো হোৱা নাই। কিন্তু এতিয়া বোধহয় চলচ্চিত্ৰৰ লগতে যিসমূহ মানে স্বীকৃতি থাকে, ষ্টেট লেভেলৰ যিসমূহ স্বীকৃতি থাকে, ভ্ৰাম্যমানক এতিয়া তাৰ ভিতৰত মানে সংযুক্ত কৰাটো চিন্তা চৰ্চা কৰি থকা হৈছে বোধহয় এতিয়া, আৰু হ'বও লাগে, কাৰণ ভ্ৰাম্যমান এনেকুৱা এখন পৃথিৱী যিখন পৃথিৱীক অসমৰ চিনাকি, অসমৰ মানুহক বাদ দি ভ্ৰাম্যমান ভ্ৰাম্যমানক বাদ দি অসমীয়া মানুহ চলি থাকিব নোৱাৰে নোৱাৰে, গতিকে এটা স্বীকৃতি, ৰাজ্যিক স্বীকৃতি এটা লাগে। হয় হয়, আৰু আমাৰ ভ্ৰাম্যমানৰ এনেকুৱা ধৰক যেনে চলচ্চিত্ৰ বঁটা থাকে, ভ্ৰাম্যমানৰতো এনেকুৱা আছে নে? আমাৰ সেইটোৱেই এবাৰ আৰম্ভ কৰিম বুলি চিন্তা চৰ্চা কৰি আছে, হ'লেহে গম পাওঁ আমি আৰু। আপুনি কেতিয়াবা ৰাজনীতিৰ ক্ষেত্ৰত কিবা ভাবিছেনে? নাই, ৰাজনীতিৰ প্ৰতি মই একেবাৰে ইচ্ছুক নহয়, মই মানুহৰ কাৰণে কাম কৰি ভাল পাওঁ, মানুহৰ কাৰণে মই চিন্তা কৰি ভাল পাওঁ, নিজৰ পৰিসৰৰ ভিতৰত, যিমান নিজৰ সময়ৰ তাগিদাৰ ভিতৰত। আৰু ৰাজনীতি মই ভাবোঁ এনেকুৱা এটা পৰিৱেশ যিটো পৰিৱেশত প্ৰত্যেকজন মানুহ ব্যক্তিকেন্দ্ৰিক হৈ যায় আজিকালি, আৰু একদম পৰিপক্ক ৰাজনীতিবিদ আজিৰ যুগত বা আজিৰ সময়ত বিচাৰি পোৱা নাযায়, কিন্তু যিজন মানুহে মানুহৰ কাৰণে চিন্তা কৰিব। আজিকালি ৰাজনীতি বুলি ক'লে সদায় নিজৰ মুনাফা, নিজৰ ব্যক্তিকেন্দ্ৰিক স্বাৰ্থ বুলি ভবা যায় বা দেখা যায়, গতিকে আমি এতিয়াও আশাবাদী যে অসমখনত অন্তত এনেকুৱা এজন মানুহ ওলাওকচোন যিয়ে কেৱল মানুহৰ কাৰণে চিন্তা কৰিব, অসমীয়া মানুহৰ কাৰণে চিন্তা কৰিব। আৰু ধৰক আপোনাৰ মনৰ ভিতৰত কিবা মানে পৰিকল্পনা আছে যে কিবা এটা এনেকুৱা কৰাৰ, মানে ভ্ৰাম্যমানৰ লগতে হওক? মই খুব, মই আগতে ক'লো যে মই খুব বেছি দীঘলীয়া মানে খুব ডাঙৰ ডাঙৰ পৰিকল্পনা কৰি চলা মানুহ মই নহয়, মোৰ প্ৰতি ছেকেণ্ডত মই জীয়াই থকা মানুহ, প্ৰতি ছেকেণ্ডটো মই মোৰ পাৰফেক্ট কৰি জীয়াই থকা মানুহ, চেষ্টা কৰা মানুহ। আৰু মোৰ জীৱনত যি আহিছে, লাগিলে ভাল সময়, বেয়া সময়, ধুমুহা, সুখ দুখ, হাঁহি কান্দোন, যি আহিছে মই খুব সততাৰে তাক মই একচেপ্ট কৰিছোঁ আৰু সেই একচেপ্টেঞ্চেৰে মই যুঁজিবলৈ চেষ্টা কৰিছোঁ। অনাগত দিনতো মই কেতিয়াও যে মই অমুক কৰিম, মই তমুক কৰিম ভবা নাই, মোৰ এটাই কাম, মই নিষ্ঠাৰে কাম কৰিম, মই যি কৰোঁ মই নিষ্ঠাৰে কৰিম, সেইটো লাগিলে মোৰ অভিনয় হওক, সেইটো লাগিলে মোৰ ঘৰৰ পৰিচৰ্যা হওক, মোৰ সন্তানৰ পৰিচৰ্যা হওক, মোৰ ঘৰৰ কাম বন হওক, মোৰ সামাজিক কাম বন হওক, যি হওক মই নিয়াৰিকৈ কৰিম। আৰু যিহেতু এইটো লাইনৰ লগত জড়িত থকা মানুহ, গতিকে মঞ্চতে কাম কৰি যাম, ৰাইজৰ হৈয়ে কাম কৰি যাম, ৰাইজৰ হকেই মাত মাতি যাম, চিনেমাও ৰাইজৰ কাৰণে কৰি যাম, মোৰ সেইটোৱেই ইচ্ছা। বাকী মোৰ মই অমুক কৰিম, মই তমুক কৰিম, মোৰ তেনেকুৱা ধৰণৰ প্লেনিং মই, আপুনি ৰাইজৰ মাজত থাকি ভাল পায়, মই ৰাইজৰ মাজত থাকিম, মানুহৰ মাজত থাকিম। আৰু ৰাইজেও মানে মই নাটক দেখি আপোনাক মানুহে ভাল পায়, মানে সৰু ল'ৰা ছোৱালীৰ পৰা বৃদ্ধালৈকে আপোনাক ভাল পায় আচলতে, আৰু যেতিয়া নাটক চাই থাকে নহয় মানে চবেই আপোনাৰ মানে কেৰেক্টাৰ মাজত সোমাই যায়, মানে মই মাৰ ছোৱালী নাটকখন দেখোঁতে মানে সেইটো খুবকৈ অনুভৱ হৈছিলে, মানে যেতিয়া কান্দিছে মা মৰি গ'ল, মানে চবেই ভাবিছে মোৰেই মা এনেকুৱা হৈ গ'ল নেকি, মানে একদম সোমাই যায়, সেইটো মানে আপোনাৰ কাৰণে সেইটো ডাঙৰ ছাকচেছ আৰু। হয়, সেইটো
সফলতা এটা চরিত্রক যদি দর্শকে নিজের ভিতর রিলেট করব পারে। আর আপনি ধরক আমার উঠি অহা লড়া ছোৱালী বা এনেকুৱা আপনি কিবা ভাবিছে নেকি, প্ল্যান আছে নেকি যে অকমান আমি এই বিষয়ত অকমান সজাগ করাও বা মানে শিকাও বা কিবা আমি মোর সীমিত জ্ঞানেরে মই যিমানখিনি মানুহক কব বিচাৰো সে কোৱা কথাখিনি মই সেই যে মানুহক লগ পাওঁ সদায় নাটকৰ পিছত তেনেকেই মই কবলৈ চেষ্টা কৰোঁ। এই যে এঘণ্টা ডেৰ ঘণ্টা সময় মই কথা পাতোঁ, মই অকল তেওঁলোকৰ কথাই নুশুনো কিন্তু মোৰ কথাখিনিও মই কওঁ যিখিনি মোৰ ক'বলগীয়া থাকে। আৰু মই কোনো ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান মই আৰম্ভ কৰা নাই যে মই নতুন প্ৰজন্মক এইখিনি কথা মই ক'ব লাগে, কিন্তু যেতিয়া মই যেনেকেই মোৰ ওচৰলৈ মানুহ আহে যদি কোনোবাই স্বইচ্ছাৰে আগ্ৰহেৰে মোৰ ওচৰলৈ আহে কিবা জানিম বুলি, মই মোৰ মানে অভিজ্ঞতাৰে মোৰ সীমিত জ্ঞানেৰে মোৰ চেষ্টাৰে কিন্তু মই তেওঁক উপকৃত কৰিবলৈ মই চেষ্টা কৰোঁ সদায়। আৰু এটা কথাই মই প্ৰতিনিয়ত কওঁ যে ছাকচেছৰ কাৰণে সফলতাৰ কাৰণে কোনো শ্বৰ্টকাট নাই। আমি নিষ্ঠাৰে কৰা যেতিয়া কষ্টখিনি আমি কৰিম, খুব নিষ্ঠাৰে যেতিয়া আমি কষ্টখিনি কৰিম, সেই কষ্টখিনিৰ মূল্যটো সময়ে আমাক সদায় দিয়ে। কিন্তু অলপ সময় লাগিব পাৰে, কিন্তু সেই মূল্যটো আমি পাওঁ। খালি আমি এটাই কাম কৰিব লাগে, আমি খুব নিষ্ঠাৰে কাম কৰিব লাগে, খুব কষ্টৰে কাম কৰিব লাগে। আৰু কষ্টৰ বিকল্প পৃথিৱীত একো নাই, আগতেও নাছিলে, এতিয়াও নাই, যিকোনো ভৱিষ্যতেও নাই, কিন্তু যিকোনো ফিল্ডতে কষ্টৰ বিকল্প একো নাই। মানুহৰ হাৰ্ড ৱৰ্ক, ভগৱানে দুখন হাত দিছে, এটা ব্ৰেইন দিছে, বিবেক দিছে, দুটা চকু দিছে, দুখন কাণ দিছে, শক্তি দিছে, সেই শক্তিখিনি আমি কাম কৰিব লাগে। ইয়াত আমি আমি কাৰোবাৰ ওপৰত ডিপেণ্ড কৰিম, আমি কাৰোবাৰ ওপৰত ভৰসা কৰিম, আমাক কোনোবাই থালখন ভাতৰ থালখন সাজি দিব, আমি ভাত খাম, কোনোবাই আমাক খুৱাই দিব, সেইটো চিন্তা যদি আমি কৰি থাকোঁ তেতিয়া ভৱিষ্যতে আমি কেতিয়াও আগবাঢ়িব নোৱাৰিম। যি কৰিব লাগে আমি নিজে কৰিব লাগিব, এই দুখন হাতেৰে কৰিব লাগিব। মই সাংঘাটিক কৰ্মঠ মানুহ, সেই কৰ্মত বিশ্বাস কৰা মানুহ। আৰু খুব আৰু এটা কথা মই ক'ব বিচাৰিম নতুন প্ৰজন্মক, আজিকালি যিটো যুগ, সেই যুগটোত আমি সদায় লোকক লৈ ব্যস্ত হৈ থাকোঁ। আমি খুব ঋণাত্মক চিন্তাৰে জীয়াই থাকোঁ আজিকালি, মানে বেলেগৰ বেয়াহত আমি ভাল পাওঁ, বেলেগৰ কিবা এটা অসুবিধা হৈছে তাত আমি হাঁহোঁ, বেলেগৰ কিবা এটা হৈছে তাত আমি ফূৰ্তি পাওঁ, কিন্তু আমি নিজক লৈ খুব কম সময় থাকোঁ। কিন্তু এটা সময় আহকচোন যিখিনি আমি নিজক লৈ চিন্তা কৰোঁ, আমি পাহৰি যাওঁচোন বেলেগ মানুহৰ কি হৈছে পৃথিৱীত। যেতিয়া আমি নিজক চিন্তা কৰিম, নিজৰ কথা চিন্তা কৰিম, তেতিয়া আমি দেখিম যে আমাৰ ভাল হোৱাটো আমি সদায় চেষ্টা কৰিম। আমি এতিয়া চেষ্টা কৰোঁ লোকৰ বেয়া হ'লে চাগে আমাৰ ভাল হ'ব, আমি সেইটো চিন্তা কৰোঁ, লোকক লৈ আমি সময় নষ্ট কৰোঁ। ইমান সময়ৰ অভাৱ, তাত আমাৰ লোকৰ কাৰণে সময় থাকে, নিজৰ কাৰণে আমাৰ সময় নাথাকে। গতিকে মই বিশ্বাস কৰোঁ যে আমি নিজৰ কথা চিন্তা কৰোঁ আহক, প্ৰতি মুহূৰ্তত আমি নিজক ডেভেলপ কৰিবলৈ চেষ্টা কৰোঁ আহক, আমি নিজক নিজে শুদ্ধিকৰণ কৰিবলৈ চেষ্টা কৰোঁ আহক। আৰু মানে আল্টিমেটলি ক'বলৈতো বিবেকক আমি আনচাৰ দিবই লাগিব, আমাৰ নিজৰ আত্মাকটো আমি আনচাৰ দিবই লাগিব। এটা ৰুমত যদি আমি অকলশৰে থাকিম, সম্পূৰ্ণ যদি অকলশৰে নিজৰ লগত থাকিম, সেইখিনি সময়তে আমি নিজকে আনচাৰ দিব লাগিব, নিজকে উত্তৰ দিব লাগিব। গতিকে সেই উত্তৰটোৰ কাৰণে সদায় মানুহ প্ৰস্তুত হোৱাটো বৰ দৰকাৰ। কিন্তু বহুত ভাল লাগিলে আপোনাৰ লগত কথা পাতি, আজি বহুত কথা গম পালোঁ, আৰু ভৱিষ্যতলৈ এনেকে লগ পোৱাৰ আশা থাকিলে। বিশ্ববিদ্যালয় মোৰ আন্তৰিক শুভকামনা জাচিলোঁ যে তেওঁলোকে এনেকুৱা সুন্দৰতে ছেগমেণ্ট আয়োজন কৰিছে, এটলিষ্ট যিসমূহ শিক্ষাৰ্থী ইয়াত আছে তেওঁলোকক প্ৰত্যেকজন শিক্ষাৰ্থীলে চাগে এনেকুৱা ধৰণৰ অনুষ্ঠানবোৰে অলপ হ'লেও কিছু কিছু উপকৃত কৰিব, অনুপ্ৰেৰণা দিব, আৰু খুব সুন্দৰ এটা পৰিৱেশ সৃষ্টি কৰি আছে, যিসমূহ শিক্ষাৰ্থীয়ে চাগে ভাবে যে এতিয়া আমাৰ পঢ়া শুনাৰ বয়স উকলি গৈছে, আমাৰ কোনো স্কোপ নাই, তেনেকুৱা এটা সময়ত কিন্তু আচল উত্তৰ দিছে এখন বিশ্ববিদ্যালয়ে। গতিকে মই মোৰ আন্তৰিক অভিনন্দন জনাইছো প্ৰত্যেক মানে ব্যক্তিক, গোটেই বৃহৎ পৰিয়ালবৃন্দক, যে এনেকেই আগুৱাই যাওক, তেওঁলোকৰ সমাজৰ প্ৰতি এইখিনি দায়বদ্ধতা সুন্দৰকে পালন কৰি আছে তেওঁলোকে। ধন্যবাদ শ্ৰোতা দৰ্শক, আশা কৰোঁ আপোনালোকে ভাল পালে আজি আপোনালোকৰ প্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশৰৰ লগত কিছু মই যিখিনি কথা বাৰ্তা হ'লোঁ আপোনালোকে শুনি নিশ্চয় ভাল পালে, ভৱিষ্যতেও তেখেতক আৰু লগ পোৱাৰ আশা থাকিল। আজিলৈ ইমানতে ধন্যবাদ।